নিজৰ দোষ ঢাকিবলৈ গৈ যি আনৰ গাত দোষ জাপে তেওঁৰ সৈতে কেতিয়াও তৰ্কত জিকিব নোৱাৰি কাৰণ তেওঁ প্ৰতিটো মিছা কথাক যুক্তিৰে সজাই তুলিব জানে মনৰ বিৰুদ্ধে গৈ সকলো লাভ কৰিব পাৰিলেও শান্তি কেতিয়াও লাভ কৰিব নোৱাৰি শৰীৰৰ বেমাৰ হ'লে আপুনি নিশ্চয় সেই বেমাৰ ভাল কৰিবলৈ ভাল ডাক্তৰ পাই যাব কিন্তু মনৰ বেমাৰ কোনো ডাক্তৰে ঠিক কৰিব নোৱাৰে মনৰ বেমাৰেই হয়তো এজন মানুহক বহুত বেছি দুৰ্বল কৰি তোলে টকা পইচা নাথাকিলেই মানুহ কেতিয়াও দুখীয়া নহয় প্ৰকৃত দুখীয়া সেইজন যাৰ এটা সুন্দৰ মন নাথাকে থকা ঘৰটো সৰুৱেই হওক কোনো অসুবিধা নাই কিন্তু মনৰ ঘৰটো যাতে সদায় ডাঙৰ হৈ থাকে সেইটো মনত ৰাখিব কোনোবাই যদি খং কৰে তেন্তে তেওঁৰ খং ভাঙক কোনোবাই যদি অভিমান কৰে তেন্তে তেওঁৰ অভিমান ভাঙক কিন্তু যদি কোনোবাই আপোনাৰ কথাত বিৰক্তি অনুভৱ কৰে তেন্তে তেওঁৰ সন্মুখত কথা কোৱা বন্ধ কৰি দিয়ক কাৰণ কাৰোবাৰ বিৰক্তিৰ কাৰণ হোৱাতকৈ নিজৰ অভিমানক সাৱটি থকা বেছি ভাল প্ৰয়োজন শেষ হ'লে বিৰক্তিটো লাগিবই লাগিলে সেয়া বন্ধুৱেই হওক কিম্বা ভাল পোৱা